সেলকি দি এই বাকতল গুসু খাইছি যদি ভালো এই সিভারাল সেলকি দিত এনকে হে প্রীতি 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 মিঠা সিগা দই প্রীতি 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 মিঠা বটি নই কি হল নকয় কি সিয়ার লগত এগুলা লেকচার মারি আছে তই ই বাৰু লেকচার মাছে ঠিক আছে ইয়াৰ বয়স হৈছে ই কাৰোবাৰ লগত লেকচার মাছি সকলৰ মাজত তই ইয়াতে কি মুৱা দি আছা পিলি তাক ঘৰৰ পৰা দাঙি আনি ফেলে এটা থলো ইতা মই হে তই এইখিনিৰ পৰা ঘৰলৈ কি চিধা গুচি যা যায় নিজৰ নিজৰ কাম কৰ কিবা হোমৱৰ্ক চোমৱৰ্ক আছে যদি কৰ সেনেকুৱা ধৰণৰ হোমৱৰ্ক মই কৰিব লাগে নেকি সেইবিলাক কৰিব লাগে তই মুৱা দি চাই আছা কোনে কি কৰে কোনে কি নকৰে ঘৰখনত সেই উপায় বেলেগ আৰু একো নাই ই এনেও পতা মাত দে ই এনেও পতা মাত দে কি করে কি আছিল গানটো গান তো হে জানবি ভাই কাম চাব জানা নে এ নব রুমাল চিলাই কাৰণে আমার ঘরের এইজনীয়ে কাম চাব নাজানে আমার ঘর কাম চাব নাজানে বনলে উভতি আহে লড়ালি তোরে মোরে এটি এটি ধেমালি মান একদম মাইনা হাতক বাবু হাতক লগ পাই কিনে ফপরে উঠি দিল হ্যাপি বিহু বলে কই দিয়া আমি ভিডিও চিডিও বনে এডিট চেডিট করে এটা পুয়া উচ্চু চকুর ফিস কুড়িয়ে যাওয়া নাই মুখে রোয়া নাই মই কিন্তু মুখটো খাই দিই কোন ভাবে নাকি ভাই পালিও নকবি তই যি পাইছা পাইছা সহ্য কৰিছা আৰু মেইন কথা এটা কওঁ এইটা বিহু আছিল নহয় না বিহু কিন্তু কেৰপা বহুত দিনৰ মোৰ এণ্টিম আছে কেৰপা এটা ঢোল চোল যোগাৰ কৰিছে নাই নাচনীক নচুৱাবৰ কাৰণে হে এই কেমেৰাটো ধৰ কেৰপাৰ লগত নাচনি নহয় মই এটা নাচনী আমি অসমীয়া যুগ অসমীয়া সংস্কৃতি জীয়াই ৰাখিবৰ কাৰণে ঢোল বজাবই লাগিব আৰু অসমীয়া ল'ৰা হৈ যদি ঢোল বজাব নোৱাৰা এই কেনেকে ৰগত দিব লাগিব কেনেকে উঠিব লাগিব ৰগত দিব পাৰিব লাগিব লগত নাচনীৰ দিকে এনেকে চাই মোৰ দিকে চাই চা এইফালে নাচ পাৰিব লাগিব তেতিয়াহে তই এতিয়াতে শিকিলি যে ডাঙৰ হ'লে তেতিয়া বিহু কি বস্তু গম পাবি নহ'লে বিহু আৰু দুদিন পিছত তহঁতৰ জেনেৰেশ্যনক লাগি এই মোবাইল বিহুহে হ'ব পিঠা অনলাইনত অৰ্ডাৰ দিব লাগিব ফ্লিপকাৰ্টত তাৰপিছত গামছাও অনলাইনত অৰ্ডাৰ দিব লাগিব ঢোল অনলাইনত অৰ্ডাৰ দিব ঢোল ভাড়াত আনিব লাগিব গম পাইছানে নাই সেইকাৰণে এইবিলাক বস্তু বাপতিহন বস্তু আৰু এইবিলাক চব হেৰি বস্তু লোকেল বস্তু গতিকে এইবিলাক অৰ্ডাৰ দিয়া বস্তু নহয় এইবিলাক নিজে হেৰি কৰিব লাগিব বিচাৰি খুচৰি নিজে সংস্কৃতি জীয়াই ৰাখিব লাগিব তোকে কবি সৰু ধুতি এখন লাগে মোক আৰু বিহুৰ চাৰ্ট নহ'লেও এই গেঞ্জি যি গেঞ্জি লৈ গামছা এখন মাৰি চোতালে চোতালে এবাৰ খেদবি নে নেখেদা পিলিয়ে নাছিলা হয় বাৰু পিলি এতিয়া এবাৰ ডাঙৰ হৈছি না হয়নে নহয় চাইট লাগছে কিয়া বিহু চাৰ্ট আছে বঢ়িয়া কেপাহি টেনচন নাই কেপাৰ কিছুমান বস্তু মোৰ বিৰাট ভাল লাগে কি জানানে চলটো তাৰমানে বহুত তাৰমানে এইবিলাকৰ প্ৰতি আগ্ৰহিত ফুটবল খেলাই হওক বেডমিণ্টন খেলাই সদায় মোক গালি পাৰে মই ইয়াক টাইম দিব নোৱাৰো পাইছা নে আছে নেযাওঁ বুলি নকবা বেয়া পাব প্রীতি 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 মিঠা চিরা দই প্রীতি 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 মিঠা বুটি নই প্রীতি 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 উড়ে জীবন থাকিব উড়ে জীবন থাকিব রই হে প্রীতি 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 মিঠা চিরা দই প্রীতি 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 মিঠা বুটি নই সৰু ঢোলটো লাগবো তো এই সৰু ঢোলটো ইয়াৰ লগতে চাপৰ্ট কৰো ইয়াৰ বঢ়িয়া মিলব মোৰ তাত চাপৰ্ট নকৰে মইতো ধেমালি কৰছো আ গুচু খাইছি যদি ভাল এই চিভাৰাল চেলকি দি তই মৰমতে চুমা খাই দি বৰ ধুনীয়া লাগব দে মোকো ধুৱাব বোলো এবাৰ কি জানে আছে না মাতি আহিছো
কেবার পেন ফুটিয়ে থাকে সদায় যিটো পেন চাই সেইটো পেনে ফুটে কিহৰ কাৰণে জানাজো নাই এখন মস্ত থাপেলি মাৰিব লগা হৈছে মস্ত এখন থাপেলি মাৰি দিলে টেনশ্যন নাই জামাহান হব জামাহান হব ইনকে ভৰি যিমান ওপৰ লাগে ইনকে মেলি দে লেং নাফাতে টেনশ্যন নলবি পিলি চাইকেলখনক লাগি লোফ গৈছি তোৰ এইফালে পিলি চাইকেল থৈ আছে তাৰ চকু কত নাচাই গিয়া ফোন লাগে ইয়াক পিলি চাইকেল লাগে বহুত আঁতৰ পাতত এই বহুত আঁতৰ পাতত চকুৱালিৰ বাটত সেনেকুৱা আনিছে তোৰ আমাৰ লগত কথা পাতি আছা ভিডিঅ' কৰি আছা এইফালে পিলি চাইকেলক লাগি চকু কি মালে ই মালে ই আৰু ইয়াক কি উঠিছে জানে এই ইয়াক মানে এই হচ্ছে হেৰি তই চচমাযোৰ কি আৰু পিন্ধাও এই কুৱেচনে তাৰমানে ডাঙৰ ডাঙৰ কুৱেচন আকাশখানৰ কালাৰটো কিহৰ কাৰণে মাজে মাজে নীলা হৈ আকাশী কালাৰ হৈ মুমিয়া দেহ তই এতিয়া চকুকেইটা মুচ মই মুমিয়াৰ কথা অলপ ভাব এতিয়া মুমিয়াৰ ঘৰখন দেখিছা নে মুমিয়াৰ নামটো কি এই মুমিয়াৰ নামটো কি মুমিয়াৰ নামটো কি কৈছো আজি পঢ়িবা যাবা দিলো হয় তোক আজি তোক এটা পঢ়িবা যাবা দিলো হয় কিন্তু বহাগৰ বিহু আহিছে না সেইকাৰণে বিহু আহিছে কাৰণে বিহু বুলি তোক মই পঢ়াৰ কথা নকওঁ তুমি তই লুং লুং কেনকে ৰাস্তাই ৰাস্তাই ঘূৰি নুফুৰবি ইন ফিউচাৰ কথা আছে কেৰপা তই ভাল কিবা এটা কৰিব লাগব হয়নে নহয় তই কি হবি ইউটিউবাৰ হবি নে ফুটবলাৰ হবি কি হবি তই চোৰ হবি ডকাই হবি তই অন্ত মোবাইলো চোৰ কৰবি তই এই চিকিং এডাল আনে ইয়াক একো দৌ ইয়াক পাত দিয়া চাল্লা খেদে ইয়াক ইয়াক তই চোৰ ডকাই হবি ধৰ ইয়াক ধৰে ধৰে মাৰি